আজি আপোনালোকলৈ মই লৈ আহিছোঁ বন্ধুত্বপূৰ্ণ সম্পৰ্কটোক নাম দি লিখা এটি মোৰ কবিতা, যাৰ নাম হৈছে প্ৰিয় বন্ধু। কবিতাটো শুনি সকলোৰে ভাল লাগিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। প্ৰিয় বন্ধু হৈছে বন্ধুত্বৰ প্ৰকৃত বান্ধোন, যিয়ে জীৱনৰ ঘাট প্ৰতিঘাতক নেওচিবলৈ সাহস দিয়ে। প্ৰিয় বন্ধু হৈছে সেইজন যিয়ে নিজৰ ভাল দিনতো বন্ধুক পাহৰি নাযায়। আচলতে সেইজন হৈছে প্ৰিয় বন্ধু, যিয়ে বন্ধুৰ চকুপানী, মৰম, চিন্তা তথা কলিজাৰ বেদনাবোৰক চুৰ কৰি নিয়ে। লগ পোৱাৰ পৰা ভাল লগালৈ, অচিনাকিৰ পৰা চিনাকিলৈ। অচিনাকিৰ পৰা চিনাকিলৈ তথা আজীৱন হেৰাই যোৱাৰ ভয় থকা সম্পৰ্কটোৱেই হৈছে প্ৰিয় বন্ধুৰ সম্পৰ্ক। অকলশৰীয়া অৱস্থাত কৈ থিয় দিয়া, মনৰ সকলো কথা কৈ সকাহ পোৱা তথা মান অভিমানেৰে সম্পৰ্কটোক আৰু মজবুত কৰি তোলা, ইয়েই হৈছে সঁচা বন্ধুত্বৰ বান্ধোন।